শিৰোনাম চিৰলগৰী। এজন অৱহেলিত প্ৰেমিক মই, এজন অৱহেলিত প্ৰেমিক। মোৰ মৰমবোৰ সঁচাকৈ নিস্বাৰ্থ আছিল, মোৰ সপোনবোৰ তোমাক লৈ আছিল। প্ৰতি পুৱা প্ৰতি পল তোমাৰ নামৰ চাটত মেছেজ খুচৰি খুচৰি থাকোঁতেই যায়। বহুপৰ খবৰ নাপালে আগৰ সেই পুৰণা হৈ যোৱা মেছেজৰ টোপোলাটো আছে নহয়, তাকে খুচৰোঁ, নিজে পঢ়োঁ, মাজে মাজে হাঁহোঁ, মাজে মাজে মনতে কওঁ, ধেৎ অভিমানীজনী, তুমি কিয় ইমান অভিমানী? সপোনবোৰচোন মাথো তোমাক লৈ ৰচিছোঁ, জনা নাই জানো তুমি? মোৰ বুকুত এটি পজা সাজিছে, চাৰিওকাষে নিশব্দতা, য'ত মাথো তুমি আৰু মই, আৰু আমাৰ সপোন আৰু আশাবোৰ। আমি উপভোগ কৰিম আমাৰ জীৱনটোক, বেয়া দিনবোৰক বিদায় দিম, জীৱনত এন্ধাৰ দেখিমেই, এন্ধাৰৰ পিছতেই সূৰ্যৰ উদয় হয়। তুমিওতো অ বুলি কৈছিলা, সেইবোৰ মাথো সপোন আছিল। তোমাৰ বুকুত বাঁহ লৈছিল অন্য এটা পক্ষীয়ে, তোমাৰ মৰমবোৰ কাঢ়ি নিছিল অন্য এটি হাঁহিয়ে। তোমাৰ পজাত সেই সময়ত আৰু মই নাছিলোঁ। তুমি মোক মোহাৰি পেলাই দিছিলা, হাঁহিটোক জানি বুজি মাৰি দিছিলা। সিদিনাওতো তুমি মোক সপোন দেখুৱাইছিলা, আমাৰ এটা সৰু পজা হ'ব, আমাৰ এটা সপোনৰ ঘৰ হ'ব। প্ৰতিপল উপভোগ কৰিম জীৱনটো ইজনে সিজনৰ বুকুত। যিদিনা তুমি মোৰ হৈয়ে নাছিলা, সিদিনাওতো তুমি আনৰ আছিলা। তোমাৰ হাঁহিৰ কাৰণ অন্য আছিল, মাথো স্বাৰ্থতাৰে সপোন দেখুৱাইছিলা মোক। নেভাবিবা এতিয়া মই অকলশৰীয়া, প্ৰতিপলে অনুপলে তোমাৰ ছবিখন মোৰ বুকুত লৈ, মোৰ মূৰৰ শিতানৰ গাৰুটো ভিজি উঠে চকুলোৰে। এতিয়াও মোৰ লগৰী আছে, চিৰদিন থাকিব, সেয়া তোমাৰ ছবিখন আৰু মোৰ চকুৰ চকুলো। কথা জিন্তু, কণ্ঠ ধৰিত্ৰী।